Hello friends, welcome to my channel Gyan Prakash Assam. Bodoland University admission লৰভাৱে যিসকল ষ্টুডেণ্টে ফৰ্ম ফিল আপ কৰিছে পিজিত হকে পিজি ফৰ্ম ফিল আপ কৰিছে বা অথবা B.Ed অথবা M.Edৰ কাৰণে ফৰ্ম ফিল আপ কৰিছে তো তেওঁলোকে ৱেইট কৰি আছে কেতিয়া মেৰিট লিষ্ট মাৰিব হয় এইখন ভিডিঅ'ৰ জৰিয়তে আমি জানিব পাৰিম যে তেওঁলোকে কেতিয়া মেৰিট লিষ্ট মাৰিব আৰু এইখন বডোলেণ্ড ইউনিভাৰ্চিটিৰ যিটো সেকেন্ড মেৰিট লিষ্ট কেতিয়া মাৰিব তাৰপিছত তেওঁলোকৰ এডমিশ্যনটো কেতিয়া হ'ব ইয়াৰ বিষয়ে এটা আমি এইখন ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিম চাও ইয়াতে লিখা আছে যেহেতু আমাৰ ডেট ক্লোজ হৈছে যেটো মানে ফৰ্ম ফিল আপৰ লাষ্ট ডেট আছিল এটো 20 আগষ্ট আছিল আৰু ইয়াৰ ডিক্লাৰেশ্যন যেটো মেৰিট লিষ্ট মাৰিব এই মেৰিট লিষ্টটো মাৰিব কেতিয়া আমাৰ 31 আগষ্ট 2020 মানে 31 তাৰিখৰ আগষ্ট মাহৰ 31 তাৰিখৰ ইয়াতে ফাৰ্ষ্ট মেৰিট লিষ্ট মাৰিব ওকে যিসকল ষ্টুডেণ্টে আমাৰ B.Ed অথবা PG কৰিছে বা M.Ed কৰিছে তেওঁলোকৰ বাবে ফাৰ্ষ্ট মেৰিট লিষ্ট হ'ব So first merit list মৰাৰ পিছত যেটো এডমিশন হ'ব সেই ডেট অফ অনলাইন এডমিশনছ ফৰ মেৰিট লিষ্ট ক্যান্ডিডেট তো হেতু এডমিশন টু অনলাইন এডমিশন চলিব 1 সেপ্টেম্বৰৰ পৰা 4 সেপ্টেম্বৰলৈ ওকে তো 1 সেপ্টেম্বৰ 4 সেপ্টেম্বৰলৈ এডমিশন হোৱাৰ পিছত আমাৰ সেকেন্ড মেৰিট লিষ্ট মাৰিব হেতু সেকেন্ড মেৰিট লিষ্ট ক্যান্ডিডেটৰ কিমান তাৰিখে মাৰিব 7 সেপ্টেম্বৰত মাৰিব ওকে 7 সেপ্টেম্বৰ সেকেন্ড মেৰিট লিষ্ট পাৰাৰ পিছত তেওঁলোকৰ ডেট অফ এডমিশন অফ সেকেন্ড মেৰিট লিষ্টৰ ক্যান্ডিডেট ওকে সেকেন্ড মেৰিট লিষ্টৰ যিসকল ষ্টুডেণ্টৰ নাম আহিব তেওঁলোকৰ যেটো এডমিশন হ'ব হেতু 8 সেপ্টেম্বৰৰ পৰা 9 সেপ্টেম্বৰলৈ তেওঁলোকৰ এডমিশনটো চলিব ওকে তাৰ পিছত চাও ইয়াতে 7 নম্বৰত কি কৈছে ডেট অফ কমেন্সমেন্ট অফ ক্লাसेस ফৰ PG M.Ed B.Ed ডিপ্লোমা সাৰ্টিফিকেট কোর্স সো এই ক্লাसेसৰ 15 সেপ্টেম্বৰৰ পৰা কথা কৈছে কিন্তু হেতু হেৰি নহয় যে 15 সেপ্টেম্বৰৰ পৰা ক্লাস হ'ব কাৰণ এই পেন্ডেমিক সিচুৱেচনত 15 সেপ্টেম্বৰৰ পৰা ক্লাসটো হোৱাৰ সম্ভাৱনা কমেই কাৰণ যেহেতু ফাইনাল ইয়াৰ এক্সামতে হোৱা নাই সো কেনেকৈ ক্লাসটো আৰম্ভ হ'ব যিকি নহওক আমাৰ এডমিশনৰ কথাটো জানিব লাগে আৰু তেওঁলোকৰ মেৰিট লিষ্টৰ কথাটো যেহেতু জনাৰ মূল লক্ষ্য এইখন ভিডিঅ'ৰ সো সেই কাৰণে মেৰিট লিষ্টটো কেতিয়া মাৰিব তেওঁলোকৰ এডমিশনটো কেতিয়া হ'ব এইখন ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিলো সো যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু যদি ফ্ৰেণ্ড থাকে তেনেহ'লে তেওঁলোকৰ লগত শেয়াৰ কৰিব বুলি আশা ৰাখিছো ওকে থ্যাংক ইউ তো বন্ধুসকল যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব